তো বন্ধু, অকল ঘৰৰ পৰা ওলালো আমি, এতিয়া ৰাইট ছাইডে যাম। আৰু ৰাইট ছাইডে আমাৰ আছে মথুৱাৰী, আৰু বৈ আহিছে পুঠিমাৰী নদী। তো হাজো পুঠিমাৰী নদীত তো বলক বলক চাবলৈ আগবাঢ়ো। বন্ধুসকল, আহি পালো মাথাৰীৰ শেষ। আৰু আমি ইয়াৰ পৰা ৰাইট ছাইড লৈ 300 মিটাৰমান গ'লেই নদীটো দেখা পাম। তো চিধাও যাব পাৰি, কিন্তু অকলে অকলে যাব মানে ভাল নালাগে, অৰ্থাৎ ভয় লাগে। তো বলক বলক যাই থাকোঁ। আৰু নদীৰ ফালে তো বলক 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 বলক। তো বন্ধুসকল, মোৰে হাতী ঘোঁৰা বাঘ, তো এইখন লৈ বলক উঠি লৈছোঁ। তো এখন হাতেৰে মোবাইল আৰু এখন হাতত চাইকেল। তো বলক বলক, আৰু ইয়াৰ পৰা 300 মিটাৰমান গ'লে পাই যাম, আৰু বেছি সময় নাই। অকল এইফালে চাওক, তিলৰ গছ কৰিছে আৰু এইবিলাক ধান খেতি বৰে সেউজীয়া হৈ উঠিছে। তো আমাৰ এই মাথাৰীটো চাওক কেনেকুৱা অৱস্থা হৈ গৈছে। তো ছাইডবোৰ এতিয়া বাৰু ফৰ্চা ফৰ্চা লাগিছে, কাৰণ গছ গছনিবোৰ চব কাটি দিলে। এই মাথাৰীটো হোৱাৰে কথা আছিল, বাট শিল চিল চব পেলাইছিলে, কিন্তু এই বানপানী জগল লগলা চাওক। তো দেখিছে কেনেকুৱা অৱস্থা হৈ গৈছে এই ৰাস্তাৰ, অগৰগৰীয়া ৰাস্তা। কিন্তু তথাপিও এটা ভাল লোক আহি আছে, ভাল লাগে মানে, কাৰণ মাটিৰ ৰাস্তা ক'ব গ'লে এতিয়া নাই, আমাৰ ইফালে আছে আৰু গাঁও অঞ্চলত। তো বন্ধুসকল, আহি পালোঁ আৰু অলপমান আছে, এই আগৰ ঢালুটিৰে নামি গ'লে পাই যাম। আৰু আপোনালোকে মোৰ মাতটো মানে শব্দটোত নলবাৰীও পাব পাৰে, লিখিত অলপমান দুই এটা পাব পাৰে। আমি তাৰমানে মিক্সাৰ আৰু, নলবাৰীও নহয় কাৰণ আমি মাজত আছোঁ হাজো। যিহেতু নলবাৰী আৰু লিখিত মিক্সাৰ আছে, তো আপোনালোকে বাৰাহতলী ভাষা বুলিও ক'ব পাৰে। তো বন্ধুক, লেফ্ট ছাইডে আছে আমাৰ কালী মন্দিৰ। তো বন্ধুসকল, এইটো আমাৰ পূজা হয় 3 দিনমান। তো এইটো মন্দিৰ কাৰ চাইকেল এখন, তো বলক এই ঢালুটিৰে নামি দিম আমি। আৰু নামে দিলোঁ আৰু এতিয়া অগৰগৰীয়া জেগা, অলপমান তাৰমানে মোবাইলটো লৈছি, আহান হাতেদি চলাই আছোঁ বৰ্তমান। তো বলক বলক বলক, পালোঁ আৰু। তো বন্ধুসকল, আহি পালোঁ দক। তো আপোনালোকৰ বাবে এটা ভিউ এটা দি দিছোঁ চাওক। চাওক কি ধুনীয়া এটা দৃশ্য, মনোমোহা দৃশ্য। তো নদীটো চাওক, মানে ইমানে নদীটো তাৰমানে বৰ্তমান শুকাই গৈছে, কিন্তু বানপানী আহিলে আকৌ ওপৰত উঠি যায়। এইবিলাক চাওক কিমান তাৰমানে সুঁতি মাৰিছে, কাৰণ এই সুঁতিটো কিয় মাৰে আপোনালোকে জানেনে? যদি নাজানে মই কৈ দিছোঁ বাৰু। এই খুঁটিটো মানে যদি বানপানী আহে, বানপানী আহিলে মানে ধাৰটো কমাই দিয়ে, ফলত আমাৰ মাথাটো নাভাঙাকৈ ৰৈ যায়, আৰু বেছি প্ৰকোপ দিলে তাৰমানে ভাঙিও লৈ যায়, সেইটো বেলেগ কথা বাৰু। তো চাওক, তো বন্ধুসকল, ইফালৰ পৰা পুঠিমাৰী ছাইডৰ পৰা আমাৰ নদীটো বৈ আহিছে, আৰু এফালে আমাৰ ৰাইট ছাইডে
এফালে হাজত দেনি তাৰমানে গুচি গৈছে আৰু এফালে চিধা চিধা নাও চাও লৈ গ'লে আমি হাজো পাম। ইয়াতে মোৰ হাতী ঘোঁৰা বাঘ মানে চাইকেল আনি থৈ দিছোঁ আৰু এই চাইড চাকচোন তামাম খুটি আৰু খুটি মাৰিছে আৰু এইটো হ'ল আহোঁতে দেখ কালী মন্দিৰটো তাৰমানে সন্মুখৰ পৰা দেখুৱাই দিছোঁ চাক। আৰু এয়া চাক তিলৰ খেতি কৰিছে বেলেগে কৰিছে আমাক লৈকে কৰা বুলি ক'ব পাৰি আৰু যিহেতু মাথাৰে কাষত পৰিছে বেৰা চেৰা নাই মানে আপোনালোকে বুজিছে দেচোন। তো বন্ধুসকল আজিলৈ মানে যদি এই ভিডিওটো ভাল লাগছে লাইক কৰক কমেণ্ট কৰক কেনে হৈছে চেনেলটো ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰক যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে।